নমস্কাৰ মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি আপোনালোকৰ ওচৰলৈ ক'লা কচুৰ ঠাৰিৰ লগত পাৰ মাংসৰ জালুকীয়াৰ এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। এই পাৰ মাংসৰ জালুকীয়াবিধ খাবলৈ সোৱাদ লগাৰ উপৰিও আমাৰ স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী। গতিকে বলকচোন দেৰি নকৰি এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়ো। ক'লা কচুৰ ঠাৰিৰ লগত পাৰ মাংসৰ জালুকীয়া বনাবলৈ এয়া ক'লা কচুৰ ঠাৰি অলপ ওপৰৰ বাকলিটো গুচাই পেলাই এয়া কাটি লৈছোঁ এই ধৰণেৰে। ক'লা কচুৰ ঠাৰি ঠাইত বগা কচুৰ ঠাৰিটো ল'ব পাৰে। আৰু এয়া লৈছোঁ এটা আলু কাটি পেলাই এয়া, আৰু লগত লৈছোঁ কাটি লোৱা এয়া দুটা পিঁয়াজ, আৰু লৈছোঁ এয়া এটা জলকীয়া, জ্বলা যিমান খায় সেই অনুসৰি জলকীয়া ল'লে হয়। আৰু এয়া লৈছোঁ আদা নহৰুৰ পেষ্ট, আৰু লগত লৈছোঁ এয়া জালুকৰ গুড়া, গোটা জালুক কেইটামান খুন্দি লৈছোঁ, এয়া আগতীয়াকৈ গোটাই লৈছোঁ। আৰু এইখিনি হ'ল পাৰ মাংস, এযোৰ পাৰ মাংস। এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ আৰু কেৰাহীটো গৰম হৈ অহাত দিম মিঠাতেলখিনি দি পেলাই এই ধৰণেৰে বিয়পাই দিছোঁ। এতিয়া তেলখিনি গৰম হৈ অহাত দিম পিঁয়াজ। এয়া পাৰ মাংসত বহুত মিঠাতেল নালাগে, অলপ কম পৰিমাণে দিলেই হ'ব। এয়া পিঁয়াজখিনি দি দিলোঁ আৰু এতিয়া পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। এয়া পাৰৰ মাংসত বেছি মছলাৰো প্ৰয়োজন নহয়। এয়া পিঁয়াজৰ লগতে জলকীয়াটোও দি দিছোঁ টুকুৰা কৰি পেলাই, জ্বলা যিমান খায় সেই অনুসৰি জলকীয়া দিলে হয়। আৰু ইয়াত যিহেতু গোটা জালুকৰ গুড়া দিম, গতিকে জলকীয়াৰ পৰিমাণটো অকণমান কমাই দিলে ভাল হয়, কাৰণ জালুকতো অকণমান জ্বলা থাকে। এয়া এতিয়া পিঁয়াজখিনি ভাজি ল'লোঁ। এতিয়া ইয়াত এয়া আদা নহৰু পেষ্টখিনি দি দিছোঁ, আৰু দেখিছেনে মই অকণমান আদা নহৰু পেষ্ট সৰহকৈ লৈছোঁ। এয়া এতিয়া আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে মিডিয়াম ফ্লেমত ভাজি থাকিব লাগিব। এয়া এতিয়া ভাজি আছোঁ আদা নহৰুখিনি। মই আজি পাৰ মাংসখিনি ক'লা কচুৰ ঠাৰিৰ লগত বনাম। আৰু এয়া আদা নহৰুখিনি প্ৰায় ভাজি হৈ গ'ল। এতিয়া দিম এয়া জোখমতে হালধিখিনি দি পেলাই এয়া এবাৰ লৰাই দিছোঁ। এয়া হালধিখিনি ভাজি হোৱাত এতিয়া দিম এয়া জোখমতে নিমখ। এতিয়া নিমখখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিম। এতিয়া এই আটাইখিনি ভাজি হ'লে পাৰ মাংসখিনি দি দিব লাগিব। এয়া পাৰৰ মাংসখিনি এতিয়া ইয়াত দি দিম। মই মছলা পিছতহে ব্যৱহাৰ কৰিম। এতিয়া পাৰ মাংসখিনি আগতীয়াকৈ দি লৈছোঁ। এতিয়া ভালকৈ লৰাই দিম। এয়া প্ৰথমতে অকণমান সময় হাই ফ্লেমত পাৰ মাংসখিনি ভাজি ল'ব লাগিব। এয়া পাৰ মাংসখিনি দি পেলাই আটাইখিনি ভালকৈ লৰাই দিছোঁ। মই তেলত বা পিঁয়াজত মছলা দিয়া নাইকিয়া বা জালুকৰ গুড়াখিনিও দিয়া নাইকিয়া, আগতে পাৰৰ মাংসখিনি দি পেলাই এয়া ভালকৈ লৰাই লৈছোঁ। যেতিয়া এইখিনি অকণমান ভজা হ'ব, মানে 1 মিনিটমান, তাৰপিছতহে মই জালুকৰ গুড়া দিম বা মছলাখিনি দিম। এয়া মাংসখিনি 1 মিনিটমান হাই ফ্লেমত ভাজি ল'লোঁ। এতিয়া এয়া জালুকৰ গুড়াখিনি দি দিছোঁ। এয়া জালুকৰ গুড়াখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিছোঁ। পাৰৰ মাংসত জালুকৰ গুড়া দিলে খাবলৈ বিৰাটেই সোৱাদ লগা হয়, আৰু গোটা জালুকটো যদি খুন্দি দিয়া হয় তেতিয়া আৰু বেছি ভাল হয় পেকেটৰ গুড়াটো দিয়াতকৈ। এয়া জালুকখিনি দি পেলাই আকৌ ভালকৈ লৰাই দিছোঁ। আৰু ইয়াত মই একেবাৰে বেছি মছলা ব্যৱহাৰ নকৰোঁ, যিহেতু এই ৰেচিপিটো স্বাস্থ্যসন্মত হয়, গতিকে একেবাৰে কম মছলাত বনাম। এয়া এতিয়া দিম অকণমান জিৰা গুড়ি। এই জিৰা গুড়িখিনি পেকেটৰ নহয়, ঘৰতে পিচি লোৱা জিৰা গুড়ি। আৰু অকণমান দিছোঁ এয়া মিট মছলা। আৰু মই একো মছলা ব্যৱহাৰ নকৰোঁ, এইখিনিয়ে কৰিছোঁ, আৰু একেবাৰে কম পৰিমাণত কৰিছোঁ। এতিয়া আটাইখিনি ভালকৈ লৰাই দিছোঁ। এতিয়া মাংসখিনি মিডিয়াম ফ্লেমত লৰাই আছোঁ, আৰু ভালকৈ লৰাই হোৱাৰ পিছত ঢাকোন লগাই সিজিবলৈ দিব লাগিব 4-5 মিনিটমান। এয়া ঢাকোন লগাই দিলোঁ, আৰু এয়া 4-5 মিনিটৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। এয়া মাংসখিনি সিজি আহিবলৈ আৰম্ভ কৰিছে। এতিয়া আকৌ ভালকৈ লৰাই পেলাই ঢাকোন লগাই দিব লাগিব। মাংসখিনি প্ৰায় 10 মিনিটমান ভাজি হোৱাৰ পিছতহে মই কচু ঠাৰি আৰু আলু দিম ইয়াত। এতিয়া অকণমান সময় এয়া ভাজি ল'ব লাগিব। ভালকৈ লৰাই পেলাই আকৌ ঢাকোন লগাই সিজিবলৈ দিম মিডিয়াম ফ্লেমত। এয়া লৰাই হৈ গ'ল। এতিয়া এয়া পুনৰ ঢাকোন লগাই দিছোঁ। এয়া আকৌ 3 মিনিটমানৰ পিছত ঢাকোন উদঙাই এয়া লৰাবলৈ লৈছোঁ। ঢাকোন লগাই এয়া মাংসখিনি দেখিছেনে অকণমান ভাজি ল'লোঁ। এতিয়া ইয়াত কচু ঠাৰি আৰু আলুখিনি দিম। অকণমান সময় মাংসখিনি ভাজি হোৱাৰ পিছতহে দিব লাগে। এতিয়া এয়া কচু ঠাৰিখিনি ইয়াত দি দিছোঁ, আৰু এইখিনি হ'ল খোৱা ক'লা কচু ঠাৰি। এয়া দি দিলোঁ কচু ঠাৰিখিনি। এতিয়া আটাইখিনি ভালকৈ এয়া লৰাই দিছোঁ, আৰু ফ্লেমটো মিডিয়ামতে ৰাখিছোঁ। মিডিয়ামতে ভাজি থাকি মাংসখিনি যেতিয়ালৈকে পানী নিদিওঁ।
এয়া কচু ঠাৰিখিনি দি পেলাই ভালকৈ লৰাই দিলোঁ। এতিয়া আলুখিনিও দি দিম। এয়া মই এয়া আলু সৰু সৰুকৈ কাটি দিছোঁ, যিহেতু পাৰ মাংসবোৰ সৰু হয় চাইজটো, সেইকাৰণে আলুৰ চাইজটো মই সৰুকৈ কাটিছোঁ। এয়া আটাইখিনি ভালকৈ লৰাই দিছোঁ আৰু লৰাই হ'লে মিডিয়াম ফ্লেমতে ঢাকোন লগাই সিজিবলৈ দিম। এয়া ঢাকোন লগাই দিলোঁ আৰু ইয়াত 3 মিনিটমান সময় সিজিবলৈ দিয়াৰ পিছত পুনৰ ঢাকোন নলগাই ইয়াত লৰাবলৈ লৈছোঁ। আৰু কচুখিনি দেখিছেনে, কচু ঠাৰিখিনি ইয়াত সিজি আহিলেই ইয়াত গলি আহিছে প্ৰায়, আৰু ৰংটো চাওকচোন মাংসৰ কিমান ধুনীয়া হৈ আহিছে। আৰু ক'লা কচুৰ ঠাৰি সলনি আৰু এটা থাকে খোৱা বগা কচু ঠাৰি, সেইটোও ল'ব পাৰি, কিন্তু ক'লা কচুৰ ঠাৰিটো বেছি উপকাৰী, পাৰিলে ক'লা কচুৰ ঠাৰিটো ল'ব। এই আটাইখিনি ভালকৈ লৰাই হ'ল, এতিয়া ঢাকোন লগাই দিম সিজিবলৈ। এয়া পুনৰ 2-3 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। আৰু এয়া চাওকচোন মাংসখিনি ইমান ধুনীয়াকৈ সিজি আহিছে আৰু ৰংটো ইমান ধুনীয়া হৈ আহি আছে। এতিয়া ইয়াত অকণমান পানী দিব লাগিব, যিহেতু এয়া মাংস আধা সিজি আহিলে, গতিকে ইয়াত এতিয়া অকণমান পানী দিম। বেছি পানী নিদিওঁ, এবাৰতে অলপ অলপ দি পেলাই ভাজি থাকিম। এয়া অলপ পানী দি পেলাই এতিয়া ভালকৈ লৰাই দিছোঁ। এই ধৰণেৰে অলপ অলপ পানী দি পেলাই সম্পূৰ্ণকৈ মাংসখিনি সিজাই ল'ম, তাৰপিছতহে মই জোলৰ কাৰণে পানী দিম। এয়া এতিয়া পুনৰ ঢাকোন লগাই সিজিবলৈ দিম মিডিয়াম ফ্লেমতে। এয়া অলপ পিছত পুনৰ ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। আগৰ পানীখিনি শুকাই আহিছে দেখিছেনে, এই ধৰণেৰে শুকাই আহিলে আকৌ অলপ পানী দি দিব লাগে। এতিয়া এবাৰ লৰাই লৈছোঁ ভালকৈ, লৰাই হ'লে আকৌ পানী দি পেলাই ঢাকোন লগাই সিজিবলৈ দিব লাগিব। এই ধৰণেৰে মাংসখিনি সিজাই ল'লে জোলখন খাবলৈ বিৰাটেই ধুনীয়া হয়। এয়া এবাৰ অকণমান সৰহকৈ পানী দিছোঁ, দি পেলাই আকৌ ভালকৈ এয়া লৰাই দিছোঁ। আৰু এতিয়া অকণমান ফ্লেমটো মই হাই কৰি দিম, যিহেতু পানী অকণমান আগৰবাৰতকৈ বেছিকৈ দিছোঁ। এতিয়া অকণমান হাই ফ্লেমত লৰাই দি পেলাই আকৌ ঢাকোন লগাই দিম সিজিবলৈ। এয়া ঢাকোন লগাই দিলোঁ। পুনৰ এয়া 3 মিনিটমানৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। আৰু এয়া আগৰ পানীখিনিও শুকাই আহিছে আৰু মাংস প্ৰায় সিজি আহিলেই, আলু সিজিবলৈ অকণমান সময় লাগে, গতিকে এতিয়া জোলৰ কাৰণে পানী দিবলৈ হৈ গ'ল। এয়া মই এতিয়া জোলৰ কাৰণে পানী দি দিছোঁ, যিহেতু পাৰ মাংসৰ জোল খোৱাটোহে উপকাৰী, গতিকে অকণমান সৰহকৈয়ে পানী দিব লাগে। এতিয়া অলপ পানী দি পেলাই এয়া মই লৰাই চালোঁ, যদি আৰু দৰকাৰ হয় আৰু অলপ পানী দিম। এয়া আৰু অকণমান পানী দৰকাৰ হৈছে দি দিছোঁ। এয়া জোলৰ কাৰণে মই অকণমান সৰহকৈয়ে পানী দিছোঁ। এতিয়া আটাইখিনি ভালকৈ লৰাই দি পুনৰ ঢাকোন লগাই হাই ফ্লেমত 4-5 মিনিটমান সময় উতলিবলৈ দিম। আৰু এয়া 4-5 মিনিটমান সময়ৰ পিছত ঢাকোন উদঙাই লৰাবলৈ লৈছোঁ। এয়া দেখিছেনে জোলখিনি ডাঠ হৈ আহিছে, আৰু মই অকণমান আলুও ভাঙি দিছোঁ আৰু অকণমান জোলকণ ডাঠ হ'বলৈ। এয়া মই ইমানটোতে ৰাখিম জোলখিনি, যিহেতু পাৰ মাংসৰ জোল খোৱাটোহে উপকাৰী হয়, গতিকে যিহেতু অলপ ডাঠ হৈ আহিলে জোলখিনি আৰু শুকাবলৈ নিদিওঁ। এতিয়া মই গেছ অফ কৰি দিম আৰু বাতি এটাত বেলেগকৈ উলিয়াই ল'ম। আৰু এয়া পাৰ মাংসখিনি বাতি এটাত বেলেগকৈ উলিয়াই লৈছোঁ। কিমান ধুনীয়া হৈছে চাওকচোন। এই ধৰণেৰে পাৰ মাংসৰ জোলকণ বনালে খাবলৈ বিৰাটেই সোৱাদ লগা হয়। তাতে ইয়াত কচু ঠাৰিও আছে, গতিকে এই ৰেচিপিটো বহুত স্বাস্থ্যসন্মত হয় আৰু খাবলৈও বিৰাটেই সোৱাদ লগা। এই ধৰণেৰে আপোনালোকেও বনাই খাই চাবচোন, আৰু খাই পেলাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। এইটোৱে আছিল আজিৰ ক'লা কচুৰ ঠাৰিৰ লগত পাৰ মাংসৰ জালুকীয়াৰ ৰেচিপি। আপোনালোকৰ যদি ভাল লাগিলে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি আমাৰ চেনেলটোত নতুন, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।